স্বাগতম, মই দীক্ষিত শর্মা আৰু এই মুহূৰ্তৰ ব্ৰেকিং নিউজ দিব ওলাইছো। অহা 8 অক্টোবৰত অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। অমিত শ্বাহৰ অসম ভ্ৰমণ হ'ব অহা 8 অক্টোবৰত আৰু সেইদিনাখনে অমিত শ্বাহে কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিব। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ, 8 অক্টোবৰত অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। কেন্দ্ৰীয় গৃহমন্ত্ৰীজনৰ অসম ভ্ৰমণ অহা 8 অক্টোবৰত। বিজেপিৰ নতুন ৰাজ্যিক কাৰ্যালয় উদ্বোধন কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীজনে। কেইবাটাও চৰকাৰী কাৰ্যসূচীতো অংশ লোৱাৰ সম্ভাৱনা আছে অমিত শ্বাহৰ। এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ আমি আপোনালোকক জনাব ওলাইছো। অহা 8 অক্টোবৰত অসমলৈ কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ আগমন হ'ব। 8 অক্টোবৰত অসম ভ্ৰমণ কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীজনে। বিজেপিৰ নতুন ৰাজ্যিক কাৰ্যালয় যি গুৱাহাটীত বনোৱা হৈছে সেয়া উদ্বোধন কৰিব, লগতে কেইবাটাও চৰকাৰী কাৰ্যসূচীত অংশ ল'ব কেন্দ্ৰীয় গৃহমন্ত্ৰীজনে। কেইবাটাও চৰকাৰী কাৰ্যসূচীত তেওঁ অংশগ্ৰহণ কৰিব আৰু ইতিমধ্যে কেন্দ্ৰীয় গৃহমন্ত্ৰীজনৰ অসম ভ্ৰমণৰ তাৰিখ চূড়ান্ত হৈছে। অহা 8 অক্টোবৰত অসমলৈ আহিব অমিত শ্বাহ। বিজেপিৰ নতুন ৰাজ্যিক কাৰ্যালয় যি গুৱাহাটীত আছে সেই গুৱাহাটীত থকা যি বনোৱা হৈছে সেয়া উদ্বোধন কৰিব, লগতে চৰকাৰী কাৰ্যসূচীতো অংশগ্ৰহণ কৰিব। আৰু এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ আমি আপোনালোকক দিব ওলাইছোঁ। 8 অক্টোবৰত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ অসম ভ্ৰমণ। চৰকাৰী কাৰ্যসূচীত অংশগ্ৰহণ কৰিব কেইবাটাও, কেইবাখনো বৈঠকত মিলিত হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰীজন। আৰু অসম বিধানসভা নিৰ্বাচনৰ পাছত সম্ভৱতঃ এইটো প্ৰথমটো অসম ভ্ৰমণ হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰীজনৰ। অসম বিধানসভা নিৰ্বাচন যোৱা বছৰ যি অনুষ্ঠিত হৈছিল 2021 চনত, সেই নিৰ্বাচনৰ প্ৰচাৰ অভিযানৰ পাছত কেন্দ্ৰীয় গৃহমন্ত্ৰীজনৰ এইটো প্ৰথমটো ভ্ৰমণ হ'ব সম্ভৱতঃ। আৰু ইতিমধ্যে কেন্দ্ৰীয় গৃহমন্ত্ৰীজনৰ অসম ভ্ৰমণৰ বাবে কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। তেওঁ কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীজনে। আৰু বিজেপিৰ যি নতুন ৰাজ্যিক কাৰ্যালয় বনোৱা হৈছে সেই নতুন ৰাজ্যিক কাৰ্যালয়ৰ উদ্বোধন কৰিব গুৱাহাটীত, আৰু লগতে কেইবাটাও চৰকাৰী কাৰ্যসূচীত অংশ ল'ব কেন্দ্ৰীয় গৃহমন্ত্ৰী। আৰু অসমৰ ভ্ৰমণলৈ আহিব অহা 8 অক্টোবৰত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ।